হেল্ল' এভৰিৱান আপুনি যদি এজন বিজনেছ অনাৰ হয় অথবা ফিউচাৰ বিজনেছ কৰিব বিচাৰিছে অথবা এনেকুৱা লাইনত যাব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ এজন বিজনেছ অনাৰ বহুতো তেনেকুৱা কাম থাকে এতিয়া বিজনেছত কেনেকুৱা কাম থাকে অপাৰেশ্যনত কাম থাকিব মানে আপোনাৰ আপোনাৰ যোনবোৰ অপাৰেশ্যন আছে আণ্ডাৰ যোনবোৰ অপাৰেশ্যনত পৰিব একাউণ্টছত আহিব একাউণ্ট ডিপাৰ্টমেণ্ট আহিব তাৰপিছত আপোনাৰ হিউমেন ৰিচৰ্চেছ ডিপাৰ্টমেণ্ট থাকে ডাঙৰ ডাঙৰ এইবোৰত মানে সকলোতে থাকে সৰু ডাঙৰ হিচাপত থাকে এতিয়া হয় আপোনাৰ সৰু বিজনেছ হ'লে আপোনাৰ এজন মানুহে সব কাম চলাব কিন্তু আপোনাৰ ডাঙৰ অৰ্গেনাইজেশ্যন এইবোৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্ট হৈ থাকে একাউণ্টছ লিগেল এনেকুৱা বেলেগ বেলেগ বহুত আছে মাৰ্কেটিং তাৰপিছত চেলছ এইবোৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে এতিয়া এজন বিজনেছ অ'নাৰ হিচাপে সকলোতকৈ ডাঙৰ কামটো কি যোনটো সকলোতকৈ ইম্পৰ্টেণ্ট হয় যোনটো আপোনাৰ বিজনেছটো গ্ৰ' কৰিবৰ কাৰণে বিজনেছটো ৰেভিনিউ ইনক্ৰিজ কৰিবৰ কাৰণে সকলোতকৈ ইম্পৰ্টেণ্ট এতিয়া আপোনাৰ যোনটো কাম আছে সেই তেনেকুৱাটো কাম বহুত আছে অপাৰেশ্যনতো সোমাই যাব পাৰে মেনেজমেণ্ট আছে মেনেজমেণ্টটো আপোনাৰ মানুহবোৰ মেনেজ কৰিব লগা হ'ব পাৰে কামবোৰ চাব লাগে যোনবোৰ অপাৰেশ্যনেল ডে টু ডে টাস্কবোৰ থাকে ডে টু ডে কাম থাকে সেইবোৰো চাব লাগে কিন্তু ইয়াৰ ওপৰত সকলোতকৈ ডাঙৰ বিজনেছমেনৰ কাৰণে সকলোতকৈ ডাঙৰ কামটো হৈছে সেইটো হৈছে লিষ্ট বিল্ডিং হয় লিষ্ট বিল্ডিং কৰা লিষ্ট বিল্ডিং মানে হৈছে আপোনালোকৰ আপোনাৰ যোনটো বিজনেছ আছে যোনটো ইণ্ডাষ্ট্ৰি আছে সেই ইণ্ডাষ্ট্ৰিত সেই প্ৰডাক্টৰ সেই ছাৰ্ভিচত ইণ্টাৰেষ্টেড হোৱা এনেকুৱা মানুহৰ অৰ্থাৎ প্ৰস্পেক্টৰ লিষ্ট বিল্ড কৰা যোনটো আপোনাৰ ফিউচাৰ কাষ্টমাৰ হোৱাৰ চান্স থাকে অৰ্থাৎ লিড জেনেৰেট কৰি তেওঁলোকৰ আপোনাৰ লিষ্ট বিল্ডিং কৰা লিষ্ট বিল্ডিং কৰা লিষ্টত কি হ'ব ইমেইল এড্ৰেছ থাকিব পাৰে ফোন নম্বৰ তেওঁলোকৰ নাম যোনবোৰ ডেটাবেছ আছে সেই ডেটাবেছটো কালেক্ট কৰা হৈ গ'ল সকলোতকৈ বেছি ডাঙৰ কাম যিকোনো এটা বিজনেছৰ ৰেভিনিউ ইনক্ৰিজ কৰিবৰ কাৰণে আৰু লং টাৰ্ম চলিবৰ কাৰণে গোটেই বিজনেছৰ গাড়ীখন যদি লং টাৰ্ম চলাব বিচাৰিছে তেতিয়া আপোনাৰ এটা লিষ্ট বিল্ডিং ৰেগুলাৰলি কৰি থাকিব লাগিব আৰু লিষ্ট বিল্ডিং কৰাটোৱে সকলোতকৈ ডাঙৰ কাম যোনটো বহুত মানুহে ইগন'ৰ কৰে বুজি নাপায় লিষ্ট বিল্ডিং কৰা তেওঁলোকে অপাৰেশ্যনৰ ডে টু ডে টাস্কত যদি অ'নাৰজনে লাগি থাকে তেতিয়াহ'লে যদি যোনটো মেইন কাম যোনটো ফুৱেল হয় গাড়ীখন চলিবৰ কাৰণে পেট্ৰল লাগিব সেই পেট্ৰলটো হৈ গ'ল লিষ্ট বিল্ডিং ফৰ এক্সাম্পল আপোনাৰ যদি এখন জিম আছে সেই জিম যদি চলাই আছে আপুনি যদি অকল ৱৰ্ড অফ মাউথতে চলি আছে মানে আপোনাৰ জিমটো দেখি পেলাই কোনোবা আহিব তেতিয়া সেইটো ছাষ্টেইনেবল নহয় আপুনি লং টাৰ্ম ছাষ্টেইন কৰিব নোৱাৰে বেলেগ এজন কম্পিটিটৰ আহি যাব ওচৰত তেতিয়া আপোনাৰ বিজনেছটো তাত গুচি যাব আপোনাতকৈ বেটাৰ জিম এটা আহি যাব আপোনাতকৈ তাৰপৰা আপোনাৰ কাষ্টমাৰ তালৈ গুচি যাব সেইটো কাৰণে ৰেগুলাৰলি লিষ্ট বিল্ডিং কৰি থাকিব লাগে অৰ্থাৎ আপুনি যদি ফিটনেছ ইণ্ডাষ্ট্ৰীত আছে যে এনেকুৱা মানুহৰ কিছুমান লিষ্ট বিল্ডিং কৰিব লাগে লিড জেনেৰেট কৰিব লাগে যোনবোৰ মানুহৰ ফিটনেছত ইণ্টাৰেষ্ট আছে বডি বিল্ডিঙত ইণ্টাৰেষ্ট আছে য়োগাত ইণ্টাৰেষ্ট আছে পাৱাৰ লিফটিঙত ইণ্টাৰেষ্ট আছে যোনবোৰত আপোনাৰ ইণ্ডাষ্ট্ৰীত ইণ্টাৰেষ্ট আছে সেইবোৰ মানুহৰ যেতিয়া আপোনাৰ লিষ্ট বিল্ডিং কৰিব তেতিয়া আপুনি ৰেগুলাৰ তেওঁলোকৰ কণ্টেণ্ট দেখাব পাৰে অথবা ইমেইল মাৰ্কেটিঙৰ দ্বাৰা কৰিব পাৰে অথবা আপুনি ৰিটাৰ্গেট কৰিব পাৰে ইমেইলৰ দ্বাৰা আপুনি তেনেকুৱা প্ৰতিটো ইমেইলতে আপুনি এজন কাষ্টমাৰ একুৱায়াৰ কৰিব পাৰে গতিকে লিষ্ট বিল্ডিংটো হৈ গ'ল যিকোনো এটা বিজনেছৰ যিকোনো এটা ইণ্ডাষ্ট্ৰীত সকলোতকৈ ডাঙৰ আৰু ইম্পৰ্টেণ্ট কাম লং টাৰ্ম ছাষ্টেইন কৰিবৰ কাৰণে আজিৰ ভিডিঅ'টো ইমানে আছিলে যদি ভাল পালে লাইক কৰি দিব আৰু যদি আপুনি নিজৰ বিজনেছত খটাব বিচাৰে তেতিয়াহ'লে আপুনি নিজৰ বিজনেছতো এপ্লাই কৰক লিষ্ট বিল্ডিং কৰক আৰু সেইটো সকলোতকৈ ইম্পৰ্টেণ্ট টাস্ক সকলোতকৈ ওপৰত ৰাখক লিষ্ট বিল্ডিংটো অৰ্থাৎ আপোনাৰ প্ৰস্পেক্টত কালেক্ট কৰা অৰ্থাৎ আপোনাৰ নেটৱৰ্কটো বনোৱা সেইটো হৈ গ'ল বিজনেছৰ সকলোতকৈ ওপৰত আৰু সকলোতকৈ ডাঙৰ কাম আৰু যদি ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আজিলৈ মানে মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট আৰু যদি ডিজিটেল মাৰ্কেটিং আৰু নিজৰ বিজনেছটো গ্ৰ' কৰিবলৈ হেল্প বিচাৰিছে তেতিয়াহ'লে মোৰ 5 ডে স্মল বিজনেছ ট্ৰেন্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এটা ৱৰ্কশ্বপ আছে অনলাইন ৱৰ্কশ্বপ হয় সেইটো যদি আপুনি এনৰোল কৰিব বিচাৰিছে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যনত লিংকটো আছে ডেছক্ৰিপশ্যনত লিংকটো ক্লিক কৰক ক্লিক কৰি পেলাই আপুনি যদি ৱেবছাইটত গৈ পেলাই এনৰোল কৰে লগে লগে আপুনি এক্সেছ পাই যাব আৰু ভিডিঅ'বোৰ যিকোনো মুহূৰ্ততে যিকোনো টাইমত আপুনি লাইফ টাইম চাব পাৰিব উইদিন 5 ডেজ চাই পেলাই আপুনি নিজৰ বিজনেছটো উইদিন 5 ডেজ চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছ যোনটো আছে যিকোনো বিজনেছৰ কাৰণে ছাৰ্ভিচৰ প্ৰডাক্ট বিজনেছ যিকোনো বিজনেছৰ কাৰণে আপুনি অট'মেট কৰিব পাৰিব আৰু নিজৰ বিজনেছটো অনলাইন লৈ যাব পাৰিব উইদিন 5 ডেজ তেতিয়া আজিলৈ ইমানেই ধন্যবাদ